অসমৰ ৰাষ্ট্ৰীয় উদ্যান কেইখনৰ বিষয়ে জানো আহক। অসমৰ ৰাষ্ট্ৰীয় উদ্যান সাতখন, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, ডিব্ৰু চৈখোৱা, ওৰাং ৰাষ্ট্ৰীয় উদ্যান, মানস ৰাষ্ট্ৰীয় উদ্যান, নামেৰি ৰাষ্ট্ৰীয় উদ্যান, দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান আৰু ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান। এতিয়া আমি যাওঁ প্ৰথমখন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমৰ নগাঁও জিলা আৰু গোলাঘাট জিলাত অৱস্থিত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান 1976 চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰিছিল। 2006 চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ব্যাঘ্র সংৰক্ষণ ক্ষেত্ৰ হিচাপে স্বীকৃতি লাভ কৰে। 1985 চনত ইউনেস্কোৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য অঞ্চল হিচাপে ঘোষণা কৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এশিঙীয়া গঁড়, বাঘ, হলো বান্দৰ, শিহু, বনৰীয়া ম'হ, হাতী, বনৰীয়া গাহৰি, পহু, বন কুকুৰা আদি পোৱা যায়। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি হৈছে 858.98 বর্গ কিলোমিটাৰ। ইয়াৰ পিছত গৈছোঁ আমি ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানলৈ। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান অসমৰ তিনিচুকীয়া জিলা আৰু ডিব্ৰুগড় জিলাত অৱস্থিত। 1999 চনত ডিব্ৰু চৈখোৱা অভয়াৰণ্যক ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানলৈ স্বীকৃতি প্ৰদান কৰা হৈছিল। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত শিহু, বাঘ, বনৰীয়া ম'হ, হাতী, ঘোঁৰা, বান্দৰ আদি পোৱা যায়। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি হৈছে 340 বর্গ কিলোমিটাৰ। ইয়াৰ পিছৰখনলৈ গৈছোঁ আমি ওৰাং ৰাষ্ট্ৰীয় উদ্যান। ওৰাং ৰাষ্ট্ৰীয় উদ্যান অসমৰ শোণিতপুৰ জিলা আৰু দৰং জিলাত অৱস্থিত। 1999 চনত ওৰাং অভয়াৰণ্যক ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ স্বীকৃতি প্ৰদান কৰা হৈছিল। ওৰাং ৰাষ্ট্ৰীয় উদ্যানত এশিঙীয়া গঁড়, হাতী, বাঘ, বনৰীয়া ম'হ, নলগাহৰি, শহাপহু, সতীয়াপহু আদি পোৱা যায়। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি হৈছে 78.91 বর্গ কিলোমিটাৰ। মানস ৰাষ্ট্ৰীয় উদ্যান। মানস ৰাষ্ট্ৰীয় উদ্যান অসমৰ বাক্সা জিলাত অৱস্থিত। 1973 চনত মানস ৰাষ্ট্ৰীয় উদ্যানক ব্যাঘ্র প্ৰকল্প হিচাপে ঘোষণা কৰে আৰু 1985 চনত ইউনেস্কোৱে বিশ্ব ঐতিহ্য অঞ্চল ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে স্বীকৃতি প্ৰদান কৰে। 1990 চনত মানস ৰাষ্ট্ৰীয় উদ্যানক অভয়াৰণ্যক মানস ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰে। মানস ৰাষ্ট্ৰীয় উদ্যানত এশিঙীয়া গঁড়, হাতী, বনৰীয়া ম'হ, বাঘ, বান্দৰ, হৰিণা পহু, নলগাহৰি, ভালুক, বন কুকুৰা আদি বহুতো দুষ্প্ৰাপ্য জীৱ জন্তু পোৱা যায়। ইয়াৰ মাটিকালি 500 বর্গ কিলোমিটাৰ। নামেৰি ৰাষ্ট্ৰীয় উদ্যান। নামেৰি ৰাষ্ট্ৰীয় উদ্যান অসমৰ শোণিতপুৰ জিলাত অৱস্থিত। 1985 চনৰ নামেৰি অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। 1998 চনত নামেৰি ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। 2000 চনত নামেৰি ৰাষ্ট্ৰীয় উদ্যানক ব্যাঘ্র প্ৰকল্প হিচাপে ঘোষণা কৰে। নামেৰি ৰাষ্ট্ৰীয় উদ্যানত বান্দৰ, শিয়াল, বন্দৰ, হৰিণা, বাঘ, পহু, হাতী আৰু বহুতো জীৱ জন্তু আছে। নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি হৈছে 200 বর্গ কিলোমিটাৰ। ইয়াৰ পিছত আহিল দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান। দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান অসমৰ ডিব্ৰুগড় জিলা আৰু তিনিচুকীয়া জিলাত অৱস্থিত। 2004 চনত দিহিং পাটকাই অভয়াৰণ্য হিচাপে স্বীকৃতি দিয়া হৈছিল আৰু 2020 চনৰ 13 ডিচেম্বৰত দিহিং পাটকাই অভয়াৰণ্য ৰাজ্যপালৰ অনুমোদন ক্ৰমে ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি দিয়া হৈছিল। আৰু 2021 চনৰ 9 জুন তাৰিখে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান হিচাপে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হয়। দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত হাতী, বান্দৰ, বাঘ, বনৰীয়া ম'হ, ভালুক, পহু আদি বিভিন্ন প্ৰজাতিৰ জীৱ জন্তু পোৱা যায়। ইয়াৰ পিছত আহিল আমাৰ ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান। ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোকৰাঝাৰ জিলাত অৱস্থিত। 2021 চনৰ 5 জুন তাৰিখে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান হিচাপে কোকৰাঝাৰ জিলাৰ গোহাঁইগাঁৱৰ সংৰক্ষিত বনাঞ্চলখনে স্বীকৃতি লাভ কৰে। ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান সোণালী বান্দৰৰ বাবে বিখ্যাত। ইয়াৰ লগতে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানত বাঘ, ফুটুকী,
বাঘ পুতুকী হরিণ হাতী মহ 170 বিধ বিভিন্ন প্রজাতির চড়াই 150টা বিভিন্ন প্রজাতির পখিলা হর্নবিল ভিনভিন প্রজাতির অর্কিডর 380 বিধ নানা প্রজাতির গছ গছনি পাওয়া যায়। রায়মনা রাষ্ট্রীয় উদ্যানের মাতৃকালি 422 বর্গ কিলোমিটার। গতিকে বন্ধুসকল, এইখিনি আছিল আমার এই আজির রাষ্ট্রীয় উদ্যানের বিষয়ে জানিবলগা। ধন্যবাদ।